আচৰিত নহয়নে? মূৰৰ ওপৰত আজি কেনেকৈ বহি আছে দেখিছে? আচৰিত পালোঁ দেই। কুকুৰাটো মোৰ মূৰৰ ওপৰত বহিব লাগেনে বাৰু? বহি আছে চব। কি সুন্দৰকৈ মূৰৰ ওপৰত বহি আছে। আকৌ খুটিছেহে। জয় প্ৰভু শ্ৰীৰাম। ভাল লক্ষণ নে বেয়া লক্ষণ নাজানো, প্ৰভু সদায় মোৰ ওচৰত থাকে। প্ৰভু ৰাম, জয় শ্ৰীৰাম। কুকুৰাটো মূৰৰ ওপৰত বহি আছে দেখিছে? কি সুন্দৰকৈ মূৰৰ ওপৰত ৰজাৰ দৰে দুটা ভৰি মেলি থিয় হৈ আছে। এক আচৰিত। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম।